আজি আপোনালোকক এখন যুদ্ধৰ কথা কম। ৰক্তপাতহীন যুদ্ধ, ইমান ডাঙৰ যুদ্ধ, কিন্তু এটোপাল ব্লাডশ্বেড নোহোৱা যুদ্ধ। সেই যুদ্ধৰ ক্ষেত্ৰখনত আপুনিও আছে, সেই যুদ্ধৰ ক্ষেত্ৰখনত ময়ো আছোঁ। কি যুদ্ধ বাৰু? নেদেখা যুদ্ধ, বিখ্যাত বিখ্যাত যুদ্ধ দেখা যুদ্ধ আছিল, এই নেদেখা যুদ্ধখন কি বাৰু? এই যে সাইকোলজিক্যাল ওয়াৰ, এই যুদ্ধৰ এটাই কথা, আপুনি হাৰিব লাগিব। মই যদি দেখিছোঁ যে আপুনি এজন বীৰ, বীৰৰ যিখিনি গুণ আছে সমগ্ৰখিনি যদি আপোনাৰ আছে, তেতিয়া মোৰ এটাই লক্ষ্য, আপোনাক মই কেনেকৈ উৰুভংগ কৰিব পাৰোঁ, আপোনাক কেনেকৈ যুদ্ধভূমিত মই পদানত কৰিব পাৰোঁ, আপোনাক কেনেকৈ বীৰত্বক হত্যা কৰিব পাৰোঁ। হয়তো আপোনালোকে গম পাইছে কথাটো। আজিকালি কি জানে, এই যুদ্ধ বুলি কোৱাৰ লগে লগে মানুহে মানুহক দুই প্ৰকাৰে ডাউন দিব পাৰে। এটা হ'ল পজিটিভ ডাউন, এটা হ'ল নিগেটিভ ডাউন। নিগেটিভ ডাউনটো ডিৰেক্ট কথা আৰু, হে তোৰ কাম নাই, তই এইখিনিৰো যোগ্য নাই, হে তহঁতৰ নিচিনা মানুহ একচুৱেলি কোনো ধৰণৰ তোৰ অকাতেই নাই, এইবিলাক এইবিলাক নিগেটিভ ডাউন। আৰু এচাম আছে কি পজিটিভ ডাউন, এইটো বৰ ভয়াৱহ। পজিটিভ ডাউনটো এনেকুৱা, চে ল'ৰাজনে কি হয়, টেকনিকেল কামবিলাক কৰি ভাল পায়, কম্পিউটাৰ কিবা কিবি এইবিলাক, লেপটপ এইবিলাকতে আৰু সি ব্যস্ত থাকি ভাল পায়, ছফ্টৱেৰ এইবিলাক কামবিলাক। কিন্তু সেই ছফ্টৱেৰ জানি ইমান জানে বা ইমান কম্পিউটাৰৰ এ টু জেড কাৰবাৰবিলাক ইমান তাৰ আয়ত্তত আছে, তাক মই কেনেকৈ হৰুৱাম? সিটো বীৰ হয়, তেতিয়া ষ্ট্ৰেটেজি গঠন কৰি দিম মই, যে ইয়াক হৰুৱাব লাগিলে ইয়াক এটা অপ'জিট ডাইৰেকশ্যনলৈ লৈ যাব লাগিব। কেনেকৈ অপ'জিট ডাইৰেকশ্যনলৈ লৈ যাম? যে কম তাৰ দেউতাকক যে আপোনাৰ ল'ৰাক এটা কাম কৰক, সি কি এইবিলাক দিন ৰাতি লেপটপ এইবিলাক কৰি আছে, অমুক তমুক, সি ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, এটা কাম কৰক, এতিয়াৰ পৰা 5 বছৰীয়া আছেনে ল' কোৰ্চ, তাত তাক নাম লগাই দিয়ক। গতিকে সি দেউতাকে ক'লে ল' পঢ়িব লাগিব, নাই নপঢ়ে, আলটিমেটলি কি হ'ল, দেউতাকে তাক জোৰ জবৰদস্ত তাক ল'ত এডমিশ্যন দিলে। কিন্তু তাৰ কথাটো আছিল কি, যে সি টেকনিকেল কাৰবাৰত গুচি যাব, সি মেকানিকেল ইঞ্জিনিয়াৰিং পঢ়াৰ কথা আছিলে, ছায়েন্সৰ ল'ৰা আছিলে, কিন্তু তাৰ সেইটো নহ'ল, সি লয়াৰ হ'বলৈ তাক দেউতাকে পঠিয়ালে। কি হ'ল, এটা অপ'জিট ডাইৰেকশ্যনত তাক লৈ যোৱা হ'ল। আলটিমেটলি কি হ'ল, যে মই ফলৱতী হ'লোঁ, তাৰ যিটো বীৰত্ব, তাৰ বীৰত্বক মই ধ্বংস কৰিলোঁ। গতিকে এই যিটো এটা পজিটিভ ডাউন, দেউতাকক কি বেয়া কথা কৈছে, যে আপোনাৰ ল'ৰাটোক আপুনি লয়াৰ, আপুনি ল' পঢ়োৱা, কি বেয়া কথা কৈছে, এইটো পজিটিভ, ইয়াক কয় পজিটিভ ডাউন। আৰু পজিটিভ ডাউনৰ বেছিভাগে ভিক্টিম হৈছে আজিৰ ছ'চাইটিত, যে তই এইটো নোৱাৰিবি নে কিয় নোৱাৰিবি, পাৰিবি তই এইটো, তই এটা কাম কৰিবিচোন, যে তই এনেকুৱা নতুন মডেলৰ এখন বাইক ওলাইছে, কিয় কিমান নো দাম, 2 লাখ টকা, তই এটা কাম কৰিবি, যে তই দেউতাৰে যদি মানি নলয় তই এটা কাম কৰি মই ঘৰৰ পৰা ওলাই যাম, নহ'লে মই ছুইচাইড কৰিম, এনেকুৱা চিত্ৰনাট্যবোৰ তাৰ কাণত পুষ্ট কৰি দিব। সি যদি কি হয়, তাৰ মগজুটো কোনো ধৰণৰ মগজুটো এপ্লাই নকৰাকৈ সেই চিত্ৰনাট্য, বন্ধুজনৰ চিত্ৰনাট্য মতে দেউতাকক কয়, কি হ'ব, যে আল্টিমেটলি দেউতাকে বাইকখন দিবলৈ তাক ৰাজী হ'ব। এয়া এক প্ৰকাৰ পজিটিভ ডাউন নহ'লনে? সি পঢ়াত চকা, অমুকটো, এই সময়ত তাক ইমান দামী বাইকৰ কিয়ৰ প্ৰয়োজন? কিন্তু কি হ'ল, যে তাক হৰুৱাব লাগিবতো, সি ডাঙৰ হ'লে ছাইণ্টিষ্ট হ'ব, সি ডাঙৰ হ'লে ডাঙৰ ইঞ্জিনিয়াৰ হোৱাৰ এটা সম্ভাৱনা আছে, গতিকে তাক এতিয়া কলিতে তাক মাৰি দিব লাগিব। মাৰি দিব লাগিলে কি, পজিটিভ ডাউন। আৰু এই পজিটিভ ডাউনৰ চিকাৰ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী হৈছে, এইবিলাক কথা ভাবিবৰ সময় হ'ল। গতিকে বন্ধুসকল, আমি সদায় হুঁচিয়াৰ হ'ব লাগিব, পজিটিভ ডাউন নিগেটিভ ডাউন সম্পৰ্কত আমাৰ দৃষ্টি থাকিব লাগিব, এই ছাইক'লজিকেল ৱাৰৰ কথা আমি ভাবিব লাগিব। মই মোক হৰুৱাবলৈ সমগ্ৰ মানুহে যদি অপেক্ষা কৰি আছে, তেওঁলোকৰ মতলববোৰ আমি জানিব লাগিব। গতিকে এই যিটো ছাইক'লজিকেল ৱাৰ সম্পৰ্কত মোৰ যিটো ভিডিঅ', আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব।